ডিয়ার স্টুডেন্টস এন্ড ফ্রেন্ডস মানে এডুকে আসাম ইউটিউব চ্যানেলের তরফরপা তোমালক আক এবার আন্তরিক অভিনন্দন জানাইছো মানে আজির এই ভিডিওটি ওয়ার্ডর যোগেদি সেটেন্স এটা কোন টেন্সর হয় সেইটা চিনাক্ত কেনকি করব আর শর্ট ট্রিক্সর মাধ্যম টেন্স কেনকি কারেকশন করব সেই বিষয়ে আলোচনা করি টেন্স কাৰেকশ্যনৰ নিয়মবোৰৰ বিষয়ে মই ইতিমধ্যে বহুতকেইটা ভিডিঅ'ত বিস্তাৰিতভাৱে আলোচনা কৰি আহিছোঁ যিবোৰ ভিডিঅ'ৰ লিংক এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন বক্সত দিয়া আছে যদি কাৰোবাৰ প্ৰয়োজন আছে ডেছক্ৰিপশ্যন বক্সৰ লিংকত ক্লিক কৰি সেই ভিডিঅ'বিলাক তোমালোকে আগত চাই ল'ব পাৰা আজি আৰম্ভ কৰিছোঁ টেন্স কাৰেকশ্যন কৰাৰ শ্বৰ্টকাট টিপস ওর ট্রিক্স ডিয়ার স্টুডেন্টস অ্যান্ড ফ্রেন্ডস চা তোমালক মানে ইস কেটামান ওয়ার্ড দিছো যার্ডবিল হল অলওয়েজ মানে সদায় ডেইলি মানে সদায় রেগুলারলি মানে সদায় জেনারেলি মিনস সাধারণতে ইউজুয়ালি মানে সাধারণতে পানুয়ালি যথাসময়ত ন্যাভার মানে কেত নহে এভরিডে প্রতিদিনাই ইয়াৰ পিছত এভৰি ডে' মই ডট ডট দিছোঁ অৰ্থাৎ এভৰি ডে এভৰি মান্থ এভৰি ইয়াৰ এভৰি মমেণ্ট এভৰি ছেকেণ্ড এনেকুৱা এভৰিীৰ পিছত আৰু যিকোনো ৱাৰ্ড নাথাকক কিয় তাৰপিছত এট প্ৰেজেণ্ট বৰ্তমান অফেন মাজে সময়ে ছামটাইমছ মাজে সময়ে চেলডম মাজে সময়ে নৰ্মেলি সাধাৰণতে নাও এন দেন মাজে সময়ে ইউজ টু সদায় উইকলি সাপ্তাহিক মান্থলি মাহেকীয়া ইয়াৰলি বছৰেকীয়া ৱান্স ইন এ উইক সপ্তাহত এবার ওয়ান্স পিছত তোমার যিকোনো ওয়ার্ড না থাকক কিয় ওয়ান্স ইন এ উইক ওয়ান্স ইন এ মান্থ ওয়ান্স ইন এ ইয়ার ওয়ান্স ইন এ মোমেন্ট ওয়ান্স ইন এ সেকেন্ড ওয়ান্স ইন এর পিছত এনেকা যিয়ে না থাথাকই সকলব একদরে টয়াইস ইন এ মান্থ টাইস ইন এ ইয়ার টোয়েস ইন এ উইক এনেকা টয়াইসর পিছত যো এটা শব্দ না থাকক কিয় সময় বুঝবা শব্দ তেদরে এট টাইমস সময়ে সময় অকেজনালি মাঝে সময়ে এই ওয়ার্ডবিল যিকোনো এটা ওয়ার্ড যদি কোনো সেন্টেস থাকে তোমালোকে তোমালকেই সেন্টেসটু প্রেজেন্ট ইন্ডিফিনিট টেন্সর সেন্টেস বুলি ধরি লব লাগিব আৰু প্রেজেন্ট ইন্ডিফিনিট টেন্সর নিয়ম মতে সেন্টেস্ত তুমি কেকশন কৰিব লাগিব এই সেন্টেসব কেকশন করতে এটা বস্তু তোমালকে মনত ৰাখিবা যদি সেন্টেসটার সাবজেক্ট আই উই ইউ দেশ দোষ এনি হয় বা কোনো প্লুৰ নাম্বাৰ সেই চেণ্টেন্সটোৰ ছাবজেক্ট হয় তেতিয়া যি ভাৰ্ভটো যেনেকুৱা থাকিব এছ ইএছ ব্যৱহাৰ নকৰাকৈ তেনেকুৱাই থাকি যাব কিন্তু যদি সেই চেণ্টেঞ্চটোৰ ছাবজেক্ট হি চি ইট দিছ ডেট নাইবা যিকোনো এটা নাম যেনেকুৱা ৰাম শ্যম যধু মধু ইত্যাদি এনেকুৱা নাম যদি হয় তেতিয়া তোমালোকে সেই চেণ্টেন্সটোৰ সেই মেইন ভাৰটোৰ লগত এছ বাই এছ যোগ কৰিব লাগিব এইখিনি যদি তোমালোকে মনত ৰাখিব পাৰা তেতিয়াহ'লে এই সবিল কারেকশন করতে ভুল হওয়ার কোনো সম্ভাবনায় না থাকিব এই গোটেইবিলাক ওয়ার্ড সেন্টেস ব্যবহার করে টেন্স কারেকশন দিয়ার কোনো প্রয়োজন নাই বলো দুটা দুটামান সেন্টেন্স দি বুঝাই দিলেই নিশ্চয় তোমালকে পারিবা মানে প্রথম সেন্টেস্ত দিছু হি অফেন কাম আওয়ার হোম এই সেন্টেন্সটুকু কাম টু আছে ইয়াত ভুল গতিকে কি ভুল আছে আমি ইতিমধ্যে গম পালো যে সেন্টেন্সটুত অফেন আছে যেহেতু সেন্টেন্সট অফেন আসে গতিকে এই প্রেজেন্ট ইন্ডিফিনিট টেন্সর আর এইটু আমি প্রেজেন্ট ইন্ডিফিনিট টেন্সর নিয়মতে আরেকশন করব লাগবে সেন্টেন্সটির সাবজেক্ট হি আছে গতিকে আমি কামৰ লগত এছ বহুৱাই দি বেকেটটো উঠাই দিলেই আমাৰ চেণ্টেঞ্চটো শুদ্ধ হৈ যাব গতিকে শুদ্ধ চেণ্টেঞ্চটো হ'ব হি অফেন কাম চভাৰ দ্বিতীয় চেণ্টেঞ্চটো চোৱা শ্বি নেভাৰ চেণ্ট এন এছ এম এছ টু মি এই চেণ্টেঞ্চটোত নেভাৰ আছে আৰু চেণ্টেঞ্চটোৰ ছাবজেক্ট চি থাৰ্ড পাৰ্চন চিগুলাৰ নাম্বাৰ গতিকে সেন্টর লগত এ এটা বহুয়াই দিলেই সেন্টেন্সটি কারেক্ট হয়ে যাব গতিকে কারেক্ট সেন্টেন্সটি হবো হব সেন্টস অ্যান্ড এস এম এস টু মে তারপর ছোয়া উই রিড বুকস ডেইলি রিড শব্দটু ব্রেকেটর দিয়ে আছে আর এই সেন্টেন্সটির সাবজেক্ট ফার্স্ট পার্সন উই গতিকে এই সেন্টেন্সটি যেকা আছে তেনেকুৱাই থাকি যাব অর্থাৎ উই রিড বুকস ডেইলি তারপিছত শি ব্রাশার টিথ ব্ৰাছ শব্দটো প্ৰেকেটত দিয়া আছে দেখা এই চেণ্টেঞ্চটোত সদায় হোৱা কামৰ কথা বুজাইছে এই চেণ্টেঞ্চটোত ৰেগুলাৰলি ডেইলি এভৰি ডে' এনেকুৱা যিকোনো ৱাৰ্ড পিছত থাকিবও পাৰে নাথাকিবও পাৰে যদি ৱাৰ্ডবিলাক থাকে তেতিয়াহ'লে সুবিধাজনক আৰু যদি ৱাৰ্ডবিলাক নাথাকে তথাপি তোমালোকে ভাবিব লাগিব এইটো সদায় হোৱা কাম আৰু যাৰ কাৰণে আমি এইটো প্ৰেজেণ্ট ইণ্ডিফিনিট টেন্সত লিখিব লাগিব এইটো অভ্যাগগত কাম সেইকাৰণে আমি এইটো প্ৰেজেণ্ট ইণ্ডিফিনিট টেন্সত লিখিব লাগিব গতিকে যিহেতু চেণ্টেঞ্চটো ছাবজেক্ট থাৰ্ড পাৰ্চন চিমুলাৰ নাম্বাৰ চি গতিকে ব্ৰাছৰ লগত আমি ই এছ বহুৱাই দিলেক্ট হৈ যাব গতিকে তেতিয়া ব্ৰাছেছাৰ টি তাৰপিছত নাম্বাৰ ৱাটাৰ ফ্ল' ডাউন চেণ্টেঞ্চটোত ফ্ল' হব দ টু ব্ৰেকেটত দিয়া আছে তোমালোকে নিশ্চয় ভাবিব লাগিব যে পানী সদায় তলৰ ফালেহে যায় উজনি ফালে নাযায় এইটো এটা চিৰসত্য ঘটনা গতিকে এনেকুৱা চিৰসত্য ঘটনা বুজোৱা যিমানবোৰ চেণ্টেঞ্চ হ'ব গোটেইবিলাক প্ৰেজেণ্ট ইনডিফিনিট টেনচত ব্যৱহাৰ কৰিব লাগিব গতিকে এই চেণ্টেঞ্চটো কাৰেকশ্যন কৰিলেও হ'ব ৱাটাৰ ফ্ল'চ ডাউনৱাৰ্ডছ এনেকুৱা আৰু বহুত চেণ্টেন্স থাকিব পাৰে যেনেকুৱা দ্য চানচেটছ ইন দ্য ৱেষ্ট দ্য চানৰাইজেছ ইন দ্য ইষ্ট ষ্টাৰ্ছ গ্লিটাৰ এট নাইট তাৰপিছত নম্বৰ চোৱা হি চিং ওৱেল এই চাইণ্টিষ্টটো চোৱা হি চিং ওৱেল তেওঁ ভালকৈ গান গায় তেওঁ যদি ভালকৈ গান গায় তেতিয়াহ'লে সেইটো তেওঁৰ এটা অভ্যাস ইয়াত কিন্তু কোনো চিগনেল ৱাৰ্ড দিয়া নাই যে চেণ্টেঞ্চটো তুমি কোন টেন্সত লিখিবা সেইকাৰণে যিহেতু অভ্যাসগত কাম সেয়ে এই চেণ্টেছটো আমি প্ৰেজেণ্ট ইণ্ডিফিনিট টেন্সতেই লিখিব লাগিব গতিকে চেণ্টেঞ্চটো হ'ব হিচিংছ অেল তাৰ পিছৰ নম্বৰ আমাৰ স্কুল ষ্টাৰ্ট এট নাইন অ' ক্ল' আমাৰ স্কুল ন বজাত আৰম্ভ হয় এই চেণ্টেঞ্চটো এটা হেভিচুৱেল একচন গতিকে এইটো প্ৰেজেণ্ট ইণ্ডিফিনিট টেন্সত লিখিব লাগিব আমি কেনেকৈ গম পাম যে এই চেণ্টেঞ্চটো আমাৰ প্ৰেজেণ্ট ইণ্ডিফিনিট টেন্সত লিখিব লাগিব আমি ধৰিব লাগিব যে এইটো সদায় ন বজাত আৰম্ভ হয় স্কুল সেইকাৰণে আমি চেণ্টেঞ্চটো প্ৰেজেণ্ট ইণ্ডিফিনিট টেন্সত লিখিব লাগিব গতিকে চেণ্টেঞ্চটো হ'ব আৱাৰ স্কুল ষ্টাৰ্ট এট নাইন অ ক্লক নেক্সট চেণ্টেঞ্চ আৱাৰ স্কুল ৰিঅ'পেন টুমৰো ৰিঅপেন শব্দটো ব্ৰেকেটত দিয়া আছে আমাৰ স্কুল অহাকালি খুলিব এনেকুৱা অৰ্থ বুজাইছে এই চেণ্টেন্সটো আমি প্ৰেজেণ্ট ইণ্ডিফিনিট টেন্সত লিখিব লাগিব এইকাৰণেই যে ফিউচাৰ টেন্সৰ নিৰ্দিষ্ট সময়ত যদি কোনো কাম নিৰ্ধাৰিতভাৱে আৰম্ভ হয় আৰু সময়টো এৰেঞ্জ কৰা থাকে এৰেঞ্জমেণ্ট সম্পূৰ্ণ হোৱাৰ পিছত যদি কামটো আৰম্ভ হ'ব লগা থাকে তেতিয়াহ'লে সেই চেণ্টেন্সবিলাক আমি প্ৰেজেণ্ট ইনডিফিনিট টেন্সত লিখিব লাগে সেই হিচাপে এই চেণ্টেঞ্চটো শুদ্ধ কৰিলে হ'ব আমাৰ স্কুল ৰিঅ'পেঞ্চ টুমৰ' নেক্সট চেণ্টেন্স মহাত্মা গান্ধী চে अहिंसा परम धर्म এই চেণ্টেঞ্চটোত সেই ৱাৰ্ডটো ব্ৰেকেটত দিয়া আছে এনেকুৱা কোনো মহান ব্যক্তি বা কিতাপৰ কথা উদ্ধত কৰিবলৈ প্ৰেজেণ্ট ইণ্ডিফিনিট টেঞ্চত ব্যৱহাৰ কৰা হয় যেনেকুৱা মহাত্মা গান্ধী চে এই ভাৰ্ভটোক আমি ৰিপৰ্টিং ভাৰ বুলি কওঁ আৰু এই ৰিপৰ্টিং ভাৰটো সদায় প্ৰেজেণ্ট ইনডিফিনিট টেন্সত ব্যৱহাৰ কৰিব লাগে গতিকে চেণ্টেন্সটো শুদ্ধ কৰিলে হ'ব মহাত্মা গান্ধীৰ শেষ অহিংসাপম ধৰ্ম নেক্সট চেণ্টেন্স ইম্পেৰৰ অশোক নাও ৰাছ আপোন দা ইনেমি এই চেণ্টেঞ্চটোত নাও শব্দটো আছে বুলি এইটো প্ৰেজেণ্ট কণ্টিন টেন্সত নহ'ব ইম্পেয়াৰৰ অশোক সম্ৰাট আছিল এইটো পাছ টেন্সত এনেকুৱা যদি অতীত কালৰ কোনো ঘটনাক সজীৱকৈ দেখুৱাবলৈ বিচৰা হয় তেতিয়াহ'লে সেই চেণ্টেঞ্চবিলাক প্ৰেজেণ্ট ইনডিফিনিটেঞ্চত লিখিব লাগে যিহেতু চেণ্টেঞ্চটোৰ ছাবজেক্ট ইম্পেয়াৰৰ অশোক সেইকাৰণে ৰাছ শব্দটোৰ লগত ই এছ যোগ হ'ব আৰু তেতিয়া চেণ্টেঞ্চটো হ'ব ইম্পেয়াৰৰ অশোক নাও ৰাছেছ আপন দা ইনেমি Next sentence, if you heat water, ইট বইল বইল শব্দটো ব্ৰেকেটত দিয়া আছে এই চেণ্টেন্সটো কিন্তু জিৰো কণ্ডিনাল চেণ্টেঞ্চ দেখা ৱাটাৰ গৰম কৰিলে ই উতলিবই এইটো সকলোৱে জানে এইটো চিৰহত্য ঘটনা এনেকুৱা চিৰহত্য ঘটনাবিলাক আমি জিৰো কণ্ডিচনালত ব্যৱহাৰ কৰোঁ আৰু এই জিৰো কণ্ডিচনাল চেণ্টেঞ্চৰ দুটা অংশৰ দুটা অংশই প্ৰেজেণ্ট ইনডিফিনিট টেনচত ব্যৱহাৰ হয় গতিকে চেণ্টেন্সটো হ'ব ইফ ইউ হিট ৱাটাৰ ইট বইলছ নেক্সট চেণ্টেঞ্চ ইফ ইউ কাম আই গ' উইথ ইউ গ' টু ব্ৰেকেটত দিয়া আছে এই চেণ্টেন্সটো কণ্ডিচনেল টাইপ ওৱানৰ চেণ্টেঞ্চ হয় ইয়াত এটা কামৰ ওপৰত আনটো কাম নিৰ্ভৰ কৰে যি কামটো আগত হ'ব লগা সেই কামটো প্ৰেজেণ্ট ইনডিফিনিট টেন্সত আৰু যি কামটো পিছত হ'ব লগা সেই কামটো ফিউচাৰ ইণ্ডিফিনিট টেন্সত লিখিব লাগে সেইমতে এই চেণ্টেন্সটো শুদ্ধ কৰিলে হ'ব ইফ ইউ কাম আই শ্বাল গ' উইথ ইউ এনেকুৱা আৰু যিমান চেণ্টেঞ্চ থাকিব তোমালোকে তেনেকৈ কাৰেকশ্যন কৰিবা নেক্সট চেণ্টেন্স আছাম চিচুৱেট ইন দ্য নৰ্থ ইষ্ট অফ ইণ্ডিয়া এই চেণ্টেন্সটোৱে বুজাইছে অসম ভাৰতৰ উত্তৰ পূব দিশত অৱস্থিত কোনো ঠাইৰ অৱস্থিতি বুজাবলৈ বা কোনো চহৰ নগৰৰ অৱস্থিতি বুজাবলৈ আমি প্ৰেজেণ্ট ইনফিনিটেঞ্চ ব্যৱহাৰ কৰিব লাগে সেই হিচাপে এইটো চেণ্টেঞ্চ শুদ্ধ কৰিলেও হ'ব আছাম ইজ ছিচুৱেটেড ইন দ্য নৰ্থ ইষ্ট অফ ইণ্ডিয়া এনেকুৱা আৰু যিমান চেণ্টেঞ্চ হ'ব সেই সকলোবিলাক চেণ্টেঞ্চ তোমালোকে প্ৰেজেণ্ট ইনফিনিটেঞ্চতেই কাৰেকশ্যন কৰিব লাগিব নেক্সট চেণ্টেঞ্চ হোৱা এছামিছ স্পিক ইন আছাম এই চেণ্টেন্সটো আমি পেচিভ কৰিহে কাৰেকশ্যন কৰিব লাগিব কাৰণ এই চেণ্টেঞ্চটোত চাইলেণ্ট অবজেক্টৰ ব্যৱহাৰ কৰা হৈছে যেনেকুৱা এই চেণ্টেঞ্চটো কাৰেকশ্যন কৰিলে হ'ব এছামিছ ইজ স্প'কেন ইন আছাম বাই এছামিছ পিপল এই বাই এছামিছ পিপল এই কথাখিনি চেণ্টেঞ্চটোত কিন্তু উল্লেখ নাই অৰ্থাৎ আমি এইখিনি বুজি পাব লাগিব যে অসমত অসমীয়া মানুহেই অসমীয়া কয় গতিকে ঠিক একেদৰে এনেকুৱা আৰু বহুত চেণ্টেন্স থাকিব পাৰে যেনেকুৱা ফুটবল ইজ প্লেট অল অভাৰ দ্য ৱৰ্ল্ড ইংলিছ ইজ স্প'কেন অল অভাৰ দ্য ৱৰ্ল্ড এনেকুৱা আৰু বহুত চেণ্টেন্স হ'ব পাৰে নেক্সট চেণ্টেন্স হোৱা হি কাম আৱাৰ হোম ইয়েষ্টাৰডে এই চেণ্টেঞ্চটোত চোৱা কাম শব্দটো ব্ৰেকেটত দিয়া আছে লগতে চেণ্টেন্সটোত ইয়েষ্টাৰডে শব্দটো আছে এনেকুৱা যদি কোনো চেণ্টেঞ্চত ইয়েষ্টাৰডে শব্দটো থাকে তেতিয়া তোমালোকে সেই চেণ্টেন্সটো পাষ্ট ইণ্ডিফিনিট টেঞ্চৰ বুলি বুজি ল'ব লাগিব আৰু চেণ্টেঞ্চটো পাষ্ট ইণ্ডিফিনিট টেন্সৰ নিয়মতে কাৰেকশ্যন কৰিব লাগিব পাষ্ট ইণ্ডিফিনিট টেন্সত আমি চেণ্টেন্স এটা কাৰেকশ্যন কৰিবলৈ হ'লে আমি ছাবজেক্টৰ পিছত ভাৰ্বৰ পাষ্ট ফৰ্ম অথবা ভিটো বহুৱাব লাগিব সেইমতে আমি এইটো কাৰেকশ্যন কৰিলে হ'ব হি কেম আৱাৰ হোম ইয়াৰ ষ্টাডি নেক্সট চেণ্টেন্স চোৱা বিনা গ' টু এমেৰিকা লাষ্ট উইক এই চেণ্টেঞ্চটোত চোৱা ছাবজেক্ট আছে থাৰ্ড পাৰ্চন চিমুলাৰ নাম্বাৰ গ্ৰ' ভাৰ্ভটো ব্ৰেকেটত দিয়া আছে আৰু চেণ্টেন্সটোত লাষ্ট উইক শব্দটো আছে এনেকুৱা যদি কোনো চেণ্টেন্সত লাষ্ট উইক লাষ্ট মান্থ লাষ্ট ইয়াৰ লাষ্ট আৱাৰ এনেকুৱা লাষ্টৰ পিছত যদি কোনো সময় বুজোৱা শব্দ থাকে তোমালোকে চেণ্টেন্সটো পাষ্ট ইনফিনিট টেঞ্চৰ বুলি ধৰি ল'ব লাগিব আৰু ভাৰ্ভটোৰ ভি টু বা পাষ্ট ফৰ্ম বহুৱাব লাগিব কিন্তু এইখিনিতে এটা কথা মনত ৰাখিবা যদি লাষ্ট শব্দটোৰ আগত ফৰ বা ছিন্স শব্দটো থাকে তেতিয়া কিন্তু সেইটো প্ৰেজেণ্ট পাৰফেক্ট কণ্টিন টেন্স নাইবা পষ্টফেক্ট কণ্টিন টেন্স হ'ব পাৰে গতিকে এই চেণ্টেন্সটো আমি কাৰেকশ্যন কৰিলে হ'ব বিনা ৱেন টু আমেৰিকা লাষ্ট উইক নেক্সট চেণ্টেন্স চি বিকাম ৱেল এ মান্থ এগ' দেখা এই চেণ্ডেঞ্চটোত এই মান্থ এগ' আছে এগ শব্দটো আছে একমাহ আগত তেওঁ সুস্থ হৈছিল গতিকে এই চেণ্ডেঞ্চটোত যিহেতু এগ' আছে সেইকাৰণে আমি এইটো ফাষ্ট ইনফিনিট টেন্সত লিখিব লাগিব এনেদৰে কোনো চেণ্টেন্সত যদি এগ শব্দটো থাকে তেতিয়াহ'লে সেইটো ফাষ্ট ইণ্ডিনিট টেন্সত হয় আৰু আমাৰ ভাৱটো ফাৰ্ষ্ট ইণ্ডিফিনিট টেন্সত বা ফাৰ্ষ্ট টেন্সত লিখি লিখ লাগে সেইমতে এইটু লিখিলে হব সি বি কেম ওয়েল মান্থ এগো নেক্সট সেন্টেন্স হি সাফার ফ্রম ফেভার দিস ডেস এই সেন্টেসা দিস ডেস শব্দটো আছে এই শব্দটো যদি কোনো সেন্টেন্স থাকে হলে সেই সেন্টেস্ত আমি পাস্ট ইনডিফিনিট টেন্সত লিখব লাগিব আর এই কারেকশন করলে হব হি সাফার ফ্রম ফেভার দিস ডেস নেক্সট সেন্টেন্স অন আদার ডে আন দিনাখন হিসি এ ম্যাজিসিয়ান ইন দ্য মার্কেট অন দ্য আদার ডে যদি কোনো সেন্টেন্সও থাকে আন দিন সেই তেতিয়া পাস্ট ইনডিফিনিট টেন্সত আমি কারেকশন করব লাগে মতে এইট কারেকশন করলে হব অন দ্য আদার ডে হি ছ এ মিউজিশিয়ান ইন দ্য মার্কেট নেক্সট সেন্টেন্স হি ভিজিট আওয়ার হোম রিসেন্টলি যদি কোনো সেন্টেন্সত রিসেন্টলি শব্দটো থাকে হলে এই রিসেন্টলি থাকার কারণে সেন্টেসটা পাস্ট ইনডিফিনিট টেন্সত সদায় ব্যবহার হয় গতি এই সেন্টেসটা কারেকশন করলে হব হি ভিজিটেড আওয়ার হোম রিসেন্টলি নেক্সট সেন্টেন্স হওয়া ইট ইজ টাইম দ্য বেবি শ্লিপ এই চেণ্টেঞ্চটোত শ্লিপ শব্দটো ব্ৰেকেটত দিয়া আছে আৰু তোমালোকে মনত ৰাখিবা কোনো চেণ্টেন্সত যদি ইট ইজ টাইম থাকে তেতিয়াহ'লে তাৰ পিছৰ যিখিনি চেণ্টেঞ্চ হয় সেইখিনি পাষ্ট ইনফিনিট টেন্সত লিখিব লাগে গতিকে এইটো শুদ্ধ কৰিলে হ'ব ইট ইজ টাইম দ্য বেবি শ্লিপ এনেকুৱা আৰু যিমান চেণ্টেন্স হ'ব তোমালোকে এনেকৈ কাৰেকশ্যন কৰিবা নেক্সট চেণ্টেন্স হোৱা আই উইচ আই বি এ ডক্টৰ আই উইচ ব্যৱহাৰ কৰাৰ পিছত ছাবজেক্টৰ পিছত যদি বি শব্দটো ব্ৰিকেটত দিয়া থাকে আৰু তাৰপিছত যদি নাউন ৱাৰ্ড থাকে তেতিয়াহ'লে সেই বিৰ ঠাইত কি হয় বিৰ ঠাইত অয়াৰ ব্যৱহাৰ কৰিব লাগে সেইমতে এইটো কাৰেকশ্যন কৰিলে হ'ব আই উইচ আই ওয়াৰ এ ডক্টৰ